শাস্তি পাইছো তুমি দেখোন কৈছিলা জি কৰিছো আমি দুইটাই মিলি কৰিছো মই তাক বাহিৰৰ মানুহৰ পৰা দম দিয়া কথা কোৱা নাছিল সি নিশ্চয় কিবা বিপদত পৰিছে আমি পুলিচৰ ওচৰলৈ যোৱা ভাল নহলে ঘৰলৈকে ফোন এটা কৰি চাওঁ নেকি সি যদি ঘৰলৈ যাব পাৰে ঘৰলৈ কিয় যাবহে এইদৰে হঠাতে তোৰ পাপাৰৰো এইটোৱেই স্বভাৱ আছিল ৰাতিপুৱা চাহকাপ বিচনাতে খায়েই ভাল পায় আচ্ছা সমীৰৰ কি খবৰ বৰ ভাল ল'ৰা অ নাজানো এদিন আহিয়ে কি যাদু কৰি থৈ গ'ল আৰু কথাবোৰ যে কয় নহয় আচলতে কি জান তাৰ মনটো বৰ ভাল আৰু ভাল মানুহবোৰে তেনেকৈ কথা কয় তই তাৰ লগতে পাপাৰক লগ কৰিব গৈছিলি নহয় নাই যোৱা হ'ব দে মোক লুকুৱাব নালাগে সিয়ে মোক কৈছে তাৰ কথা বেছি বিশ্বাস নকৰিবা এক নম্বৰ ফাল্টু ল'ৰা সি অ' তাৰ মানে তহঁত দুটাই কিবা কাজিয়া লাগিলেই হ'বলা নিশ্চয় তয়েই কিবা উল্টা পুল্টা কৰিছ সিটো কাজিয়া লাগিব পৰা বিধৰ ল'ৰা নহয় মাজে মাজে কাজিয়া পেচাল লাগি থাকিলে হেনো মৰমো বাঢ়ে মায়ে কিবা ভুল বুজিলে দেখি স্বামীৰডালে কিবা মিছা পাত পঢ়াই থৈ গ'ল কি নাম আছিল তাই নিশিতা তাইৰ চকুৰ প্ৰব্লেম আছে নেকি নাই তেনে তোৰ নিচিনা তাই পচন্দ কৰিলে যে তাই চোৱা পিতাই আজিকালি আৰু সেই দিন নাই ৰাজকুমাৰীয়ে ৰাজকুমাৰ চোৱা দিন গ'ল যি ধৰণে ছোৱালীবিলাকে বৰলি নেস্পলিন ঘঁহিবলৈ এৰিলে চাদৰ মেখেলা পিন্ধিবলৈ বাদ দিলে আজিকালি আৰু ধুনীয়া পুৰুষৰ প্ৰেমত পৰাও বাদ দিলে এতিয়া ছোৱালীবিলাকে বিচাৰে খালি কমেডিয়ান চাইজটোক লৈ কথা নাই আসল কথাটো হল স্টাইল নিশি মই কলেজৰ পৰা আহোঁ চাওঁ সমীৰৰ নম্বৰটো দেচোন কিনো সমীৰ সমীৰ কৰি থাকা মা তুমি তাক চিনিয়ে পোৱা নাই এক নম্বৰ গুণ্ডা হয় সি বিশেষকৈ ছোৱালী তিৰোতাৰ ক্ষেত্ৰত তাৰ স্বভাৱ একেবাৰে বেয়া
গাঁৱত এজনীক প্ৰেগনেণ্ট কৰি পলাই আহিছে। এইবাৰ হেনো তাৰ টাৰ্গেট মই। সেইবোৰ মিছা কথা। কোনবোৰ মিছা কথা? সমীৰৰ কথাবোৰ। তাৰ চৰিত্ৰ বেয়া নহয় আৰু তাৰ গাঁৱৰ ছোৱালীৰ লগত একো সম্বন্ধ নাই। তেনেহ'লে তই মোক কিয় তেনেকৈ কৈছিলি? মই তাক ইয়াৰ পৰা খেদিব বিচাৰিছিলোঁ। মোৰ ভুল হৈ গ'ল। অ' তাৰমানে তোমালোক ভাই ভনীৰ মাজত কিবা কাজিয়াহে লাগিছিল। মই আগতেই জানিছিলোঁ সি এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে। মই আহিছোঁ। বৰ বেয়া কথা হ'ল নহয়, মই তাক বহুত বেয়াকৈ ক'লোঁ। তাতকৈ ডাঙৰ কথা, সি কালিৰ পৰা ঘৰো অহা নাই আৰু ফোনটো অফ। সমীৰ ঘৰলৈকো যোৱা নাই। মই অলপ আগতে ফোন কৰিছিলোঁ। মাকক কি বুলি ক'লা? একো কোৱা নাই, মই এনেই খবৰ খাতি ল'লোঁ, তাতেই গম পালোঁ। ওলোটা মাকে আকৌ সমীৰৰ খবৰ লৈছেহে। ক'ত যাব পাৰে সি? নিশি, তোৰ লগত মোৰ কথা কেইটামান আছে। চা নিশি, আনৰ চকুৰে মানুহ চাবলৈ চেষ্টা নকৰিবি। কোনোবাই আহি তোক সমীৰৰ বিষয়ে কেইটামান বেয়া কথা ক'লেই জানিবা। তোৰ সমীৰৰ প্ৰতি হঠাতে ধাৰণা সলনি হৈ গ'লনে? যি পুৰুষে নাৰীক সন্মান কৰে সেই পুৰুষৰ চকুলৈ চালেই গম পোৱা যায়। সি বহুত দুষ্টামি কৰি থাকে মা, সেইকাৰণেহে গাৰ্গীৰ কথাবোৰ মানি লৈছিলোঁ। নিশ্চি, প্ৰতিগৰাকী নাৰীয়ে নিজৰ বাবে এজন দুষ্ট জীৱনসংগীয়ে বিচাৰে, কিন্তু সেই দুষ্টামিবোৰ কেৱল তেওঁৰ লগত কৰাটোহে বিচাৰে। নিশি, কিছুমান মানুহে ধেমালিৰ মাজেৰে প্ৰেম প্ৰকাশ কৰে। মা, তুমি বেছিয়ে কিবাকিবি ভাবি লৈছা, আমাৰ মাজত একো নাই। নহয়ও নিশি, সমীৰ ল'ৰাটো আনতকৈ বহুত বেলেগ। বহুত কম সময়ৰ ভিতৰতে সি মোক এনেকুৱা কিছুমান কথা শিকাই থৈ গ'ল যিবোৰ মই ইমান বছৰে জানিও অজ্ঞান হৈ আছিলোঁ। চাওক খুৰী, মই কোৱা নাই, নিশিদাসে কৈছে। ছিংগল পেৰেণ্ট চাইল্ড, যিবোৰ ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ লগত সৰুৰ পৰা অকলশৰীয়াকৈ আছে সেইবিলাক ল'ৰা ছোৱালী অলপ উৎপতীয়া হয়, আৰু এইটো হোৱাটো স্বাভাৱিক কথা, কাৰণ এইটো প্ৰকৃতিৰ নিয়ম আৰু প্ৰকৃতিৰ নিয়মক আমি সলাব নোৱাৰোঁ। এইবোৰ আমাৰ সকলোৰে লগত প্ৰযোজ্য। চোৱা সমীৰ। চাওক খুৰী, নিশিতাই জানে তাইৰ দেউতাক আছে বুলি, আৰু তাই মানৱতাৰ গুণখিনিও দেউতাকক বিচাৰে, কিন্তু তাই মই জনামতে দেউতাকৰ প্ৰতি খং আৰু অভিমানো আছে। মোৰ লগতো বহুত যুঁজি থাকে। ইমান যে দুষ্টামি কৰে, পুলিচত খবৰ দিম নেকি? সি কিবা বিপদত পৰা নাইতো? তোৰ লগৰ ঋত্বিক যে, আজি ঋত্বিক আৰু দেউতাক আহিছিল। হয় নেকি? কিয় আহিছিল জানো? কিন্তু তাই মই জনামতে দেউতাকৰ প্ৰতি খং আৰু অভিমানো আছে। আনবোৰৰ দৰে দেউতাক তাইৰ লগত কিয় নাথাকে, এই সকলোবোৰ কথাই তাইক আমনি কৰে জানে। তাইক দেউতাকক লগ কৰিব দিয়ক, দেউতাক কি বস্তু অনুভৱ কৰিবলৈ দিয়ক। খুৰী, খঙেৰে বহুত দিন চালে, এইবাৰ অলপ মৰমেৰে চাওকচোন, চাব তাই সঁচাকৈ সলনি হ'ব। চৰি। হ'ব দেউ, একো ডাঙৰ কথা হোৱা নাই, ভালে ভালে এতিয়া সি ঘৰলৈ আহিলেই হয়। পাপা আৰু মই কথাবোৰ পাতি থাকোঁতে সি শুনিলে, বেয়াটো নাপাওঁ দেচোন, মাৰ আগত সি ইমান উল্টা পুল্টা কথা লগায় আৰু মোক সি ইমান কাম কৰে জান, সেইদিনাখন সি মোক খাবলৈও নিদিলে। সি মোৰ লগতো
বহুত যুঁজি থাকে। ইমান যে দুষ্টামি কৰে ৰচুন, সি এনেকুৱা ধেমালি চবৰে লগত কৰে নেকি? দেখাতো নাই। তাৰ কোনোবা গাৰ্লফ্ৰেণ্ড আছে নেকি? নাজানো, তাক ফোনত ফুচফুচাই থকাও দেখা নাই। ঐ, মই গৈ থাকোঁ দে, সমীৰৰ অফিচলৈকো এপাক যাব লাগিব, তাক পাওঁ নেকি তাত? বাই বাই। ক'তনো গ'ল আৰু সমীৰ? তই এনেকৈ থাকিলে ভাল নেদেখি, খা। সমীৰ বাৰু মোৰ কাৰণে গুচি গ'ল নেকি? এনেকৈ এজন মানুহক ব্লেম কৰাটো ভাল কথা হোৱা নাই। ভুলটো তোৰ নহয়, মোৰহে। সি দুদিনতে আহি মোৰ লাইফে চেঞ্জ কৰি দিলে। পাপাক লগ পালোঁ। পাপা মাৰ সম্পৰ্কৰ নজনা কথা সকলো গম পালোঁ। মাৰো মোৰ প্ৰতি বিহেভিয়াৰ চেঞ্জ হৈছে। মই জানো এই সকলোবোৰৰ আঁৰত সমীৰেই আছে। পুলিচত খবৰ দিম নেকি? সি কিবা বিপদত পৰা নাইতো? মোৰ চিন্তাহে হৈছে, তাৰ মাকেও কথাটো গম নাপায়। ৰচোন, তোৰ লগত মোৰ কথা আছে। তোৰ লগৰ ঋত্বিক যে আজি ঋত্বিক আৰু দেউতাক আহিছিল, হয় নেকি? কিয় আহিছিল জানো? তোৰ বিয়াৰ প্ৰস্তাৱ লৈ। ঋত্বিকে কৈছে তহঁতে বোলে ইজনে সিজনক পচন্দ কৰ, সেইটোৱে যদি সঁচা হয় মোৰ কোনো আপত্তি নাই। তেনেকুৱা একো নাই মা। অঁ, সি কিবা বেলেগ ভাবিব পাৰে, কিন্তু আমি দুটা ভাল ফ্ৰেণ্ড। এইটো বয়সত বিয়াৰ প্ৰস্তাৱ অহাটো স্বাভাৱিক, তাত তোৰ কোনো ভুল নাই। এতিয়া মোৰ লগৰে বহুতেই তোৰ বাবে বিয়াৰ প্ৰস্তাৱ দিয়ে, আৰু দিবই দেচোন। তোৰ মনত যদি বেলেগ কিবা আছে মোক কৈ দে, মই অকণো বেয়া নাপাওঁ। নাই মা, তেনেকুৱা একো নাই। মই আকৌ ভাবিছিলোঁ তোৰ আৰু সমীৰৰ। নাই নাই, আমাৰ দুটাৰ মাজত তেনেকুৱা একো ৰিলেশ্যন নাই। সৰু হ'লহেঁতেন নহয়, কাণত ধৰি উঠা বহা কৰালোঁ হয়। সমীৰে আশ্ৰয়বিহীন হৈ আমাৰ ইয়ালৈ অহা নাছিল, আমাৰ মৰম বিচাৰিহে ইয়ালৈ আহিছিল। অঁ, ভুল হৈ গ'ল, মই এতিয়াহে কথাটো উপলব্ধি কৰিছোঁ। মানে মই কি হ'ল নকওঁ কিয়? মানে মই মানে মই কি হ'ল নকওঁ কিয়? মানে মই ক'ব বিচাৰিছোঁ কি হৈছে নকওঁ কিয়? মই সমীৰক ভাল পাব ধৰিছোঁ মা। অ', সেইটো কথা, ভালহে কথা। সমীৰক তই পচন্দ কৰিছ, তাত মোৰ কোনো আপত্তি নাই। সি বৰ ভাল ল'ৰা, ভাল চাকৰি কৰে, আৰু শুনিছোঁ পঢ়া শুনাটো বৰ ভাল হেনো, ইঞ্জিনিয়াৰ। অঁ, এটা কথা হ'ব পাৰে, সি গাঁৱৰ ল'ৰা, তই অলপ প্ৰব্লেম পাব পাৰ, কিন্তু সিটো ইয়াতেই চাকৰি কৰে, তই ইয়াতেই থাকিব পাৰিবি, চিন্তাৰ কোনো কথা নাই।
সেইটো নহয় মা, সামীৰক মোৰহে ভাল লগা হৈছে। তাৰ মনত কি আছে মই নাজানো। আৰু মা, সি ক'ৰবালৈ গুচি গৈছে। ক'ৰবালৈ গুচি গৈছে মানে ক'লৈ? নাজানো, সি মোৰ কাৰণে গুচি গৈছে। তই কি কৰিলিনো? গাৰ্গীৰ কথা শুনি মই তাক বহুত বেয়া কৈ কৈছিলোঁ। সি মোৰ কাৰণে গুচি গ'ল। বহি আছ যে? নাই, একো নাই। মই তোৰ বাপেৰ হয়, অনুৰোধ কৰা নাই, আদেশ দিছো, কোৱা বুলি কৈছো। তুমি মোৰ বাপা হয়, মই তোৰ সৰু ছোৱালী, ভাল বেয়া একো বুজি নাপাওঁ। কি হৈছে তহঁতৰ? পাপাই কিবা কয় বোলে, মোক সেইটো কাৰণে লগত লৈ আহিছে। পৰিকল্পনা কৰিছিলো, সি বোধহয় কেনেকে গম পালে, গম পাই মনৰ দুখতে কবলৈ গল নেকি নহয়। আপুনি যদি মোতকৈ সৰু হলহেঁতেন নহয়, কাণত ধৰি উঠা বহা কৰালো হয়। আমাৰ ভুল হৈ গ'ল। তই কি ক'লি? মোৰ ভুল হৈ গ'ল, মানুহ মাত্ৰেই ভুল। তাৰ মানে তহঁতে ভুল হোৱাটো মানিছ? সমীৰে আশ্ৰয়বিহীন হৈ আমাৰ ইয়ালৈ অহা নাছিল, আমাৰ মৰম বিচাৰিহে ইয়ালৈ আহিছিল। ভুল হৈ গ'ল, মই এতিয়াহে কথাটো উপলব্ধি কৰিছো। এতিয়া দোষ স্বীকাৰ কৰিলে, যেতিয়া শাস্তি যিহেতু পালে, এতিয়া সমীৰক উভতাই আনিব পাৰি। তহঁতক শাস্তি দিবলৈকে সমীৰে আৰু মই এই বুদ্ধি কৰিছিলোঁ।